নমস্কাৰ কবিতাৰ শিৰোনামা স্বাধীনতা কথা চন্দন ভূঞা স্বাধীনতা কেৱল এটা শব্দ নহয় ই যে এক শিকলি চিঙাৰ আজন্ম সপোন ই যে এক নিষ্পেষিতৰ বাবে নৱজীৱনৰ দাপোন স্বাধীনতা এক বৈধ আবেগ নিৰ্যাতিত জনতাৰ সুস্থ বিবেক ই যে দেশ মাতৃৰ হকে শ্বহীদৰ বলিদান ই যে এক আত্মত্যাগৰ জয়গান স্বাধীনতা এক দেশৰ বাবে জনতাৰ যৌথ প্ৰাণ ই যে স্বদেশৰ বাবে স্বদেশীৰ স্বাভিমান স্বাধীনতা কেৱল এটা শব্দই নহয় ই যে মানুহৰ আজন্ম চৰ্ত মুক্ত জীৱনৰ শিৰ উচ্চ কৰি জীয়াই থকাৰ গৰ্ব স্বাধীনতা ধন্যবাদ।